নমস্কাৰ, মই দেৱাশিষ বৰঠাকুৰ। আজি আপোনালোকক স্বাগতম মই নিজে জনাইছো আমাৰ এই ইউটিউব চেনেল বিন্দাস সুকন্যালে। বিন্দাস সুকন্যায় কোৱাৰ নিচিনাকে মই মানে ষ্টাইল ক'ব নোৱাৰো, যদিও আজি আমাৰ এটা বিশেষ দিন। দুইটাৰে বিশেষ দিনটো হ'ল আজি আমাৰ বিবাহৰ এটা বছৰ পূৰ্ণ কৰিলোঁ দুইটাই। সুখে দুখে আপোনালোকৰ আশীৰ্বাদেৰে, মা দেউতাৰ আশীৰ্বাদেৰে আমি এটা বছৰ সম্পূৰ্ণ কৰিলোঁ বিয়াৰ পিছত। তাৰ আগতে আমি আছিলে, সেইটো বেলেগ কথা, কিন্তু বিয়াৰ পিছত এইটো প্ৰথম সম্পূৰ্ণ হৈছে। সেইটো কাৰণে এই বিবাহ বাৰ্ষিকী। তো আমি দুজনে আপোনালোকলৈ কিছু সমল লৈ আহিছো। সমলটো হৈছে আপোনালোকে আমাৰ মানে ইউটিউবত আমাৰ বিয়াৰ বহুতো ভিডিও আপোনালোকে দেখি আহিছে, সদায় বিভিন্ন ধৰণৰ ভিডিঅ'ছ। মই নিজেও ইউটিউবত আমাৰ বিয়াৰ দেখিছো, কিন্তু আপোনালোকে যিবোৰ ভিডিঅ' দেখিছে সেই গোটেইবোৰ ভিডিঅ'ত কিন্তু আচলতে আমাৰ গোটেই বিয়াখনত কি হৈছিলে সেয়া নাই, সেয়া কিছু কিছু টুকুৰা, কিছু কিছু অংশহে আপোনালোকে দেখিবলৈ পাইছে। আজিৰ এই ভিডিঅ'ত মই লৈ আনিছো যোৱা বছৰ আমি এইখিনি সময়ত কেনেকৈ কটাইছিলো, আমাৰ দিনটোনো কেনেকুৱা আছিলে, সেইখিনি দেখিবলৈ পাব আজি এই ভিডিঅ'টোত। সম্পূৰ্ণ ৰাতিপুৱা মই পৰাচিত হোৱাৰ পৰা একেবাৰে গধূলি দৰা আহি চলি চোৱালৈকে সম্পূৰ্ণ বিয়াখন আজি আমি অকণমান দীঘল হ'ব, কিন্তু আপোনালোকে নাচোৱাকে নাথাকিব, কাৰণ মাজত বহুত নেদেখা আপোনালোকে দৃশ্য আছে যিবোৰ দেখি আপোনালোকে আমোদ পাব, এইটো আমি 100% sure। সেইকাৰণে কৈছো এই চেনেলটো আপোনালোকে মৰম দি যাব আৰু এই ভিডিঅটো শেষলৈকে চাব। আৰু লগতে কি কৰিব, এইটো কৈ দিয়া, কৈ দিয়া, এইটো মেইন, তুমি কোৱা দিবা, লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, যাতে আপোনালোকে আমাৰ ভিডিঅবোৰ চাই থাকিবলৈ পায়। আমি খুব ধুনীয়া ধুনীয়া কণ্টেণ্ট লৈ আৰু বহুত আপোনালোকৰ এণ্টাৰটেইন কৰিবৰ কাৰণে সদায় চেষ্টা কৰোঁ আৰু বস্তু আনি থাকিম। আৰু এটা বস্তুৰ কাৰণে থেংক ইউ আগতীয়াকৈ কৈ দিওঁ যে এই বিগত 3-4 দিন হৈছে মোৰ ইউটিউব চেনেলটো খোলা, আৰু 3-4 দিনৰ ভিতৰতে মই 1500তকৈও অধিক ছাবস্ক্ৰাইবাৰ পাইছোঁ। গতিকে থেংক ইউ চ' মাছ ইমান মৰম দিয়াৰ বাবে। আজিৰ এই ভিডিঅ'টো আপোনালোকে মৰমেৰে আদৰি ল'ব বুলি আশা কৰিছোঁ। ভিডিঅ'টো চাওক, ভিডিঅ'টো চাওক। See you।
ছোৱালী মাইনা সুকন্যা আর দেবাশিষর শুভ বিবাহ অতি আনন্দ লাগিছে। ভাষায় বুঝাব নো সকলকে লগ পাইছো, মোর সম্পর্কীয় বাই ভনী, মোর বন্ধু বান্ধবী, লগতে তাইর লগত অভিনয় করা অভিনয় শিল্পী সকলকে লগ পাই আজি মই ইমান আনন্দিত হৈছো। ছোৱালী এজনী বিদায় দিলে বহুত দুখ লাগে, বহুত বেয়া লাগে, এজনী মাতৃ কারণে সেটো কেনেকুৱা এটা বেদনা, মাতৃসকলে হয়তো বুঝি পাব ছোৱালী এজনী বিদায় দিয়ার মুহূর্তটো কি। তার মাজতো আজি এই অনুষ্ঠানটোৱে মোক ইমান আনন্দিত কৰিছে, সকলোৰে আশীর্বাদ, সকলোৰে আহি মোক সহায় সহযোগ করে যিখিনি কৃতার্থ কৰিছে মই সেইকাৰণে সকলোৰে ওচৰত অতি কৃতজ্ঞ। ইমান গৰমৰ মাজতো সকলোৱে আহি যে মোক এনেকৈ আশীর্বাদ দিছেহি, আমাৰ ছোৱালীজনী কেনেকৈ আশীর্বাদ দিছেহি, সেইকাৰণে মই নথৈ সুখী হৈছোঁ।